আজমলৰ মহানুভৱতাই আৱেগিক কৰিলে সকলোকে। প্ৰশাসনিক সেৱাত অৱতীৰ্ণ হ'ব বিচৰা নাছিমুদ্দিনৰ কাষত আজমল। বিশেষভাৱে সক্ষম নাছিমুদ্দিনক আজমলে দিলে এখন অত্যাধুনিক হুইলচেয়াৰ। প্ৰায় 2 লাখ ব্যয় সাপেক্ষে এই অট'মেটেড হুইলচেয়াৰখন দিলে আজমলে। অত্যাধুনিক হুইলচেয়াৰখনে সপোন পূৰণ কৰিব নাছিমৰ। এটা সপোন, এটা দৃঢ় মনোবল আৰু অসংখ্য সীমাবদ্ধতাৰ মাজেৰে এক অদম্য যাত্ৰা। ইচ্ছাশক্তি যদি দৃঢ় হয় আৰু শিক্ষাৰ প্ৰতি আকুলতা যদি অন্তৰৰ পৰা ওলাই আহে, তেন্তে প্ৰতিবন্ধকতা কেতিয়াও যে হেঙাৰ হ'ব নোৱাৰে, এই কথাৰ জ্বলন্ত উদাহৰণ নাছিমুদ্দিন। নীলবাগান হাজী আজমল আলী কলেজৰ বিশেষভাৱে সক্ষম এই ছাত্ৰজনে প্ৰতিদিনে অসংখ্য প্ৰত্যাহ্বান নেওচি শিক্ষাৰ পোহৰৰ দিশে আগবাঢ়ি গৈছে। শাৰীৰিক অসুবিধাৰ মাজতো নাছিমুদ্দিনে হাৰ মানি লোৱা নাই। আজিৰ দিনত নাছিমুদ্দিন স্নাতক প্ৰথম ষান্মাসিকত অধ্যয়নৰত। প্ৰশাসনিক সেৱাত অৱতীৰ্ণ হোৱাৰ সপোনৰে মনত অটুট বিশ্বাস আৰু হৃদয়ত অদম্য সাহস লৈ তেওঁ আগবাঢ়ি গৈছে আগন্তুক ভৱিষ্যতৰ দিশে। তাৰ এনে এক সাহস আৰু হেঁপাহ দেখি মৌলানা বদৰুদ্দিন আজমল আৰু চিৰাজুদ্দিন আজমলে আগবঢ়ালে এখন অত্যাধুনিক বিদ্যুৎ চালিত হুইলচেয়াৰ। আজমল পৰিয়ালক কৃতজ্ঞতা প্ৰকাশ কৰিলে নাছিমুদ্দিনে। হুইলচেয়াৰ পাই মোৰ মনত বহুত আনন্দ লাগিছে, বহুত মটিভেশ্যন ফিল কৰিছোঁ। মই এনেকুৱা লাগিছে যে মোৰ বহু সপোনৰ পৰা এটা সপোন ইয়াতে পূৰণ হৈ গ'ল। আৰু মই মোৰ আজমল ফাউণ্ডেশ্যনৰ ডাইৰেক্টৰ চাহাব মোহাম্মদ খচৰুল ইছলাম ছাৰক অন্তৰৰ পৰা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মৌলানা বদৰুদ্দিন চাহাব আৰু আমাৰ চিৰাজুদ্দিন চাহাবক বহুত অন্তৰৰ পৰা শুভেচ্ছা জনাইছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকৰ কাৰ্যকালত মই এইখন প্ৰথমবাৰৰ বাবে পাইছোঁ। এতিয়ালৈকে কোনো চৰকাৰীভাৱে মই এনেকৈ কোনো গিফ্টটো পোৱা নাই। এইখন মোৰ আজমল ফেমিলিৰ পৰা পাইছোঁ। লাখ লাখ শুক্ৰিয়া আপোনালোক সকলোক। আল্লাহ আপোনালোকক ভালে ৰাখক, সুস্থ ৰাখক, এইটোৱে মোৰ দোৱা হ'ল। মোৰ সপোনটো হ'ল এজন প্ৰশাসনিক অফিচাৰ হৈ মই মোৰ সমাজৰ কাৰণে, মোৰ অসমৰ কাৰণে কিবা কাম কৰিম। আজি আজমল ফাউণ্ডেশ্যনৰ সঞ্চালক ডক্টৰ খচৰুল ইছলাম আৰু মহাপ্ৰবন্ধক ডক্টৰ MRH আজাদে নাছিমুদ্দিনৰ হাতত তুলি দিয়ে আৰু কয় যে বিশেষভাৱে সক্ষম থাকিও যদি মানসিকভাৱে সুস্থ থাকে তেন্তে কেতিয়াও বাধা নহয়। আহক মন্তব্য আছে শুনাই লৈছোঁ। আজি আমাৰ আজমল ফাউণ্ডেশ্যনৰ অধীনত চলি থকা আজি আজমল আলী কলেজ নীলবাগানত এটা বিশেষ অভিভাৱক সভা পতা হৈছিল আৰু এই সভাত এটা বিশেষ আকৰ্ষণীয় দিশ আছিলে যে আমাৰ এইখন কলেজৰ বিশেষভাৱে সক্ষম এজন ছাত্ৰ নাছিমুদ্দিন আহমেদ, যিজনৰ হাত ভৰি একোৱেই নাই, যিজনে সম্পূৰ্ণভাৱে এজন বিশেষভাৱে সক্ষম ল'ৰা, এটা দিব্যাংগ ল'ৰা, যিজনে ইতিমধ্যে হায়াৰ ছেকেণ্ডাৰীত 72% মাৰ্কছ পাই পেলাই পাছ কৰি আমাৰ কলেজত এডমিশ্যন লৈছে। আৰু আমি এই কলেজখন পৰিদৰ্শন কৰোঁতে গম পালো এই ল'ৰাজনে ইমান ভাল ৰিজাল্ট কৰি ইয়াতে এডমিশ্যন লৈছে আৰু সি আজিলৈকে যিমান দিন কলেজত ক্লাছ হৈছে এই ক্লাছৰ এটাও ক্লাছ আজিলৈকে মিছ কৰা নাই। যিটো আমি সচৰাচৰ দেখা পাওঁ যে 10% ল'ৰা ছোৱালীও 100% ক্লাছ এটেণ্ড কৰিব নোৱাৰে, যিটো আমাৰ কাৰণে সঁচাকৈ এটা গৌৰৱৰ কথা, আনন্দৰ কথা যে বিশেষভাৱে সক্ষম হৈ পেলাই এজন ল'ৰাই আজি ইমান ভাল ৰিজাল্ট কৰি আনিব পাৰিছে। আৰু তাৰ উপৰিও 100% এটেণ্ডেঞ্চ আমি দেখা পাইছোঁ। ইয়াৰ পৰা আমি গম পাওঁ যে অসীম ইচ্ছা শক্তি আৰু শিক্ষাৰ প্ৰতি প্ৰবল ধাউতি থাকিলে কোনো ধৰণৰ প্ৰতিবন্ধকতা আমাৰ কাৰণে হেঙাৰ হ'ব নোৱাৰে। আৰু যাৰ এটা উজ্জ্বল নিদৰ্শন হৈছে আমাৰ নাছিমুদ্দিন আহমেদ। তাৰ এই ইচ্ছা শক্তি দেখি পাই পেলাই যে আমি দেখা পাইছিলোঁ যে সি এখন অতিকৈ জৰাজীৰ্ণ হুইলচেয়াৰ লৈ পেলাই অহা যোৱা কৰি আছিলে আৰু সেইদিনা আমি কৈছিলোঁ যে আমাৰ আজমল ফাউণ্ডেশ্যনৰ ফালৰ পৰা আমি এখন অট'মেটেড হুইলচেয়াৰ তাক প্ৰদান কৰিম, আমি গিফ্ট দিম। তাৰ এই ইচ্ছা শক্তিটো দেখা পাই পেলাই আৰু আমাৰ ট্ৰাষ্টি বদৰুদ্দিন আজমল চাহাব, চিৰাজুদ্দিন আজমল চাহাবৰ অনুমতিত আজি আমি মুম্বাইৰ পৰা বিশেষভাৱে অৰ্ডাৰ দি আমি এই হুইলচেয়াৰখন 1,72,000 আনি পেলাই আজিৰ এই সভাত আমি নাছিমুদ্দিন আহমদ লৈ আগবঢ়াইছোঁ। আৰু সঁচাকৈ আমাৰ কাৰণে অতি এটা ভাল লগা দিশ। আৰু বিশেষভাৱে মই ছাত্ৰ ছাত্ৰীসকলক ক'ম যে নাছিমুদ্দিন আহমদৰ পৰা অনুপ্ৰেৰণা লৈ পেলাই যে বিশেষভাৱে সক্ষম এজন ল'ৰাই যদি আজি ইমান ভাল ৰিজাল্ট কৰি আনিব পাৰে, ইমান কষ্ট কৰাৰ পিছত ই গোটেই কেইটা ক্লাছ এটেণ্ড কৰিব পাৰে, 100% এটেণ্ডেঞ্চ দেখুৱাব পাৰে, তেনেহ'লে আমি যিসকল আমি শাৰীৰিকভাৱে সক্ষম তেওঁলোকে আমি কিয় নোৱাৰো। আজি নাছিমুদ্দিনৰ পৰা অৰিহণা লৈ পেলাই আমি সকলোৱে আগবাঢ়ি যাব লাগিব। নাছিমুদ্দিনে প্ৰমাণ কৰিছে যে শাৰীৰিক অক্ষমতা কোনো অক্ষমতা নহয়, মানসিক সক্ষমতা থাকিলে শাৰীৰিক অক্ষমতাক আমি হাৰ মনাব পাৰো। আৰু শাৰীৰিকভাৱে সক্ষম থাকিও মানসিক অক্ষমতা থাকিলে আজি আমাৰ ল'ৰা ছোৱালী আগুৱাই যাব নোৱাৰে। গতিকে মই সকলো ল'ৰা ছোৱালীলৈ অনুৰোধ জনাম, আজি নাছিমুদ্দিনৰ নিচিনা এজন অতি মানসিকভাৱে সক্ষম ল'ৰাৰ পৰা আমি অৰিহণা লৈ পেলাই আমি সকলোৱে যাতে আগবাঢ়ি যাব পাৰোঁ, সমাজখনক আগুৱাই লৈ যাব পাৰোঁ।